সকলোকে স্বাগতম জনাইছোঁ। মই এতিয়া ৰাতি 7 বাজিছে। মই ৰাতিৰ আহাৰ বনাবলৈ ওলাইছোঁ। আজি ৰাতিৰ আহাৰত মই পনীৰ বনাম বুলি ভাবিছোঁ। সেয়ে কেনেধৰণে কি কৰি বনাওঁ আপোনালোকৰ লগতে শ্বেয়াৰ কৰি বুলি ভাবিছোঁ। কি লাগে, মই ইয়াত কাজু আৰু মগজগুটি তিয়াই থৈছোঁ। তাৰপিছত গাখীৰ লৈছোঁ, এয়া কাপটো ভৰ্তিকৈ লোৱা নাই। এইখিনি পনীৰ মই এইখিনি লৈছোঁ, পনীৰ লৈছোঁ। আৰু ইয়াতে লৈছোঁ মই এয়া বিলাহী, পিঁয়াজ, মটৰ, তেজপাত, কেঁচা জলকীয়া, লং, দালচিনি আৰু কচুৰি মেথি অলপ লাগিব। নিমখ, নহৰু বটা, আদা বটা, এইখিনিয়ে লাগিব। মই মিক্সিত একেলগে পিঁয়াজ, বিলাহী আৰু কেঁচা জলকীয়াকেইটা একেলগে বটি ল'ম। লৈ তাৰপিছত মই এই কাজু আৰু মগজগুটিখিনি বটিম। আৰু মই ৰেচিপিটো সম্পূৰ্ণ বাটাৰেৰে বনাম। চাই থাকিবচোন কেনেদৰে কি কৰোঁ। ভাল লাগিলে সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু সকলোৱে ট্ৰাই কৰিব। কেনেকুৱা হৈছে কমেণ্টত লিখিব। আশা কৰোঁ সকলো ভালে আছে। চাই থাককচোন মই কেনেদৰে কি কৰোঁ। আৰম্ভ কৰিবলৈ ওলাইছোঁ। কেৰাহী এটা তুলি দিছোঁ গেছত। মই ৰেচিপিটো সম্পূৰ্ণ বাটাৰেৰে বনাম। আপোনালোকে তেলো ব্যৱহাৰ কৰিব পাৰে, কিন্তু এইটো তেতিয়া বাটাৰ পনীৰ নহ'বগৈ তেল ব্যৱহাৰ কৰিলে। মই তেল ব্যৱহাৰ নকৰোঁ। মই এনেদৰে মিক্সিত কাজু, খচখচ, কেঁচা জলকীয়া আৰু বিলাহী, পিঁয়াজ একেলগে এটা পেষ্ট বনাই লৈছোঁ। তেতিয়া মই বাটাৰ দি দিম। যিমানখিনি বাটাৰ লাগে মই বাটাৰ ব্যৱহাৰ কৰিম। মই প্ৰথমতে এইখিনি বাটাৰে দি লৈছোঁ, কাৰণ মই এই বাটাৰখিনি গৰম হ'লে পনীৰখিনি অকণমান কোমলকৈ ভাজি ল'ম। ইমান ৰঙচুৱাকৈ নাভাজোঁ। কৰি একদম ৰঙচুৱা নকৰোঁ। ইয়াত নিমখ হালধি মই একোৱে ব্যৱহাৰ কৰা নাই। অকণমান বাটাৰ দি পেলাই অকণমান পনীৰ বাটাৰখিনি ভাজি থাকোঁতে আপোনালোকৰ লগত আৰু এটা কথা শ্বেয়াৰ কৰোঁ। এনেকুৱা এটা মিঠাই টেমাৰে মিঠাই আনিছিলে, গোলাপ জামুন 400 গ্ৰাম আছিল, ৰস আছিল 600 গ্ৰাম। সেই ৰসখিনি পেলাই দিবলৈ বেয়া লাগিলে মই ৰসখিনি এনেদৰে কৰ্ণফ্ল'ৰেৰে এটা ৰেচিপি তৈয়াৰ কৰিছোঁ। কৰ্ণফ্ল'ৰ দি পেলাই মই এনেদৰে এটা ৰেচিপি তৈয়াৰ কৰিছোঁ। মিঠাইখিনি ৰসখিনি প্ৰথমতে সিজাই লৈছোঁ, তাৰপিছত কৰ্ণফ্ল'ৰখিনি পানীত গুলি লৈ ৰসখিনিত লৰাই মই এনেদৰে ঠাণ্ডা কৰি এইটো থৈছোঁ। এনেদৰে পিছত মই ইয়াক বৰফিৰ আকাৰত কাটিম। আপোনালোকেও কেতিয়াবা যদি এনেকৈ গোলাপ জামুন আনে বা ৰসগোল্লাৰ ৰস আদি কিবা কাম কাজ কৰিলে ৰৈ যায়, তেনেহ'লে গৰম কৰি কৰ্ণফ্লাৱাৰেৰে এনেকৈ মিঠাই বনাই খাবচোন, বৰ সোৱাদ হয়। এইখিনি মই এতিয়া উঠাই দিম। অকণমান এনেই বাটাৰৰ ফ্লেভাৰটো আহিবলৈহে মই
পনীৰখিনি এনেদৰে উঠাই ল'লোঁ। ইয়াত মই আৰু অলপ বাটাৰ দিছোঁ। বাটাৰ দিলোঁ। বাটাৰখিনিত মই এতিয়া এই পেষ্টটো সম্পূৰ্ণৰূপে দি দিম। ইয়াত দিম মই হালধি অকণমান হালধি দিছোঁ, অকণমান জলকীয়া গুড়া দিম। নিমখ দিম সোৱাদ অনুসৰি। লগত দিম মই ধনিয়া গুড়ি 1 চামুচ। আৰু এটা সৰু দিছোঁ। এতিয়া মই মটৰখিনি দি দিম। দি দিছোঁ অকণমান গাখীৰ আৰু মিক্সিৰ বাতিটো ধুই পেলাই পানী অলপ দিছোঁ আৰু অলপ দিম। লগতে মটৰখিনিও মই এতিয়া একেলগে ইয়াতে দি দিম। মটৰখিনি মই এনেদৰে দি দিম। মিক্সিৰ বাতিটো এনেদৰে ধুই আৰু অলপ পানী দি দিলোঁ। লাহে লাহে আকৌ লৰাই আছোঁ। খিনি দি দিছোঁ।
দিছোঁ মই আগৰ পৰা মই অকণমান হেৰি কৰি থোৱা কচুৰি মেথি। এইটো কমাই দিব। আৰু অকণমান গাখীৰ দি দিছোঁ। আপোনালোকে ইয়াত নমোৱাৰ আগে ফ্ৰেছ ক্ৰীমটো ব্যৱহাৰ কৰিব পাৰে, এইটো অপশ্যনেল। যদিও ফ্ৰেছ ক্ৰীমটো ব্যৱহাৰ কৰিলে বেছি সোৱাদযুক্ত হ'ব। এনেদৰে পনীৰৰ তৰকাৰী প্ৰায় সম্পূৰ্ণ হৈছে। আপোনালোকক আকৌ মই সম্পূৰ্ণ হ'লে আকৌ দেখুৱাই আছোঁ। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব। যিসকলে নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিব। যিসকলে আগতে ছাবস্ক্ৰাইব কৰিছে সেইসকলক অশেষ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ এটা লাইক, এটা ছাবস্ক্ৰাইবে মোক ভিডিঅ' বনোৱাত প্ৰেৰণা যোগাব। বাটাৰ পনীৰ মটৰ দিছোঁ মই অকণমান। মটৰটো মই ক'বলৈ পাহৰি গৈছিলোঁ, মটৰ ব্যৱহাৰ কৰিছোঁ। ইয়াত অকণমান ধনিয়া পাত দিব পাৰিলে ভাল হ'লেহেঁতেন, কিন্তু মোৰ ওচৰত বৰ্তমান ধনিয়া পাত নাই, সেয়ে মই ধনিয়া পাত ব্যৱহাৰ নকৰিলোঁ। আপোনালোকে এনেদৰে বনাব, বহুতে বনায়েই বাৰু সকলোৱে। তথাপিও মই মোৰ ধৰণটো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। সকলোৱে ট্ৰাই কৰিব। সকলোকে পুনৰ স্বাগতম জনাই ধন্যবাদ জ্ঞাপন কৰিছোঁ ভিডিঅ'টো চোৱাৰ বাবে। নমস্কাৰ।